What is Indian classical language? It's a wrong word. Indian classical language অকল এটাই আছে, that is Sanskrit. সেইটো আকৌ নতুন কি ওলালে অসমীয়া ভাষা ইমান বছৰ আছে দেখোন। মইতো অসমীয়াই কৈ আছোঁ, এইটো স্বীকৃতি দিবলৈ কি আছে? Who says that? হা কোন? ভাৰত চৰকাৰ। যে মই যে ইমান গান লিখিলোঁ এতিয়ালৈকে, সেইটো ভাৰত চৰকাৰে স্বীকৃতি দিব নেকি? দিছ ইজ মাই লেংগুৱেজ, দিছ ইজ এছামিজ, আই এম এন এছামিজ, মই অসম হয়, সেইটো ভাৰত চৰকাৰে স্বীকৃতি দিব নোৱাৰে। আৰু গোটেই অসম বুলি নহয়, গোটেই ইণ্ডিয়াৰ যিমান ভাষা আছে চব পালি, প্ৰাকৃত, সংস্কৃত তাৰ পৰা আহিছে, এইটো ভাৰত চৰকাৰে দিব নোৱাৰে। এই ভাৰত চৰকাৰ স্বীকৃতি, ভাৰত চৰকাৰে আমাক কি স্বীকৃতি দিব? আমি চব দি আছোঁ, আমি তেল দি আছোঁ, আমি চাহ দি আছোঁ, গড় দি আছোঁ, ৰাইন' দি আছোঁ, জুবিন গাৰ্গ দি আছোঁ। হা? Who the hell you are? We are more modern than you. What is Indian classical language? It's a wrong word. Indian classical language অকল এটাই আছে, that is Sanskrit. সেইটো আকৌ নতুন কি ওলালে অসমীয়া ভাষা ইমান বছৰ আছে দেখোন। মইতো অসমীয়াই কৈ আছোঁ, এইটো স্বীকৃতি দিবলৈ কি আছে? Who says that? হা কোন? ভাৰত চৰকাৰ। যে মই যে ইমান গান লিখিলোঁ এতিয়ালৈকে, সেইটো ভাৰত চৰকাৰে স্বীকৃতি দিব নেকি? দিছ ইজ মাই লেংগুৱেজ, দিছ ইজ এছামিজ, আই এম এন এছামিজ, মই অসম হয়, সেইটো ভাৰত চৰকাৰে স্বীকৃতি দিব নোৱাৰে। আৰু গোটেই অসম বুলি নহয়, গোটেই ইণ্ডিয়াৰ যিমান ভাষা আছে চব পালি, প্ৰাকৃত, সংস্কৃত তাৰ পৰা আহিছে, এইটো ভাৰত চৰকাৰে দিব নোৱাৰে। এই ভাৰত চৰকাৰ স্বীকৃতি, ভাৰত চৰকাৰে আমাক কি স্বীকৃতি দিব? আমি চব দি আছোঁ, আমি তেল দি আছোঁ, আমি চাহ দি আছোঁ, গড় দি আছোঁ, ৰাইন' দি আছোঁ, জুবিন গাৰ্গ দি আছোঁ। হা? Who the hell you are? We are more modern than you.